কবিতার শিরোনাম হেরুয়ার অন্তত। কথাবোৰ ঠিক মই ভবাৰ দৰে নহয়, অথচ আপোনাক মই তেনেকৈয়ে ভাবোঁ। আপোনাৰ পৰা একো নোপোৱাৰ পিছতো মই আপোনাৰ হ'ব বিচাৰোঁ, জোৰ কৰি নিজৰ কৰিব বিচাৰোঁ এটা দীঘল ৰাস্তাক। এই যে দীঘল ৰাস্তাটোত আপোনাৰ অলেখ উপপথ, গম পোৱাৰে পৰা মই আৰু সেই পথেদি যাব পৰা নাই, দেখুৱাই মই বিদ্ৰোহ কৰিব পৰা নাই, অথচ নিজৰ বিৰুদ্ধে বহুবাৰ প্ৰতিবাদত নামিছোঁ। তেতিয়াৰ পৰাই যাপন কৰিছোঁ মৃত্যুৰ দৰে জীৱন। ভবামতেই সকলো নহয়, ইমানৰ পাছতো মই অপেক্ষা কৰিলোঁ। মোৰ সময় ভুল আছিল, ধাৰণা ভুল আছিল, যি দিশত গতি কৰিলোঁ সেই ঠিকনা আছিল ভুল। নিৰ্ভুলভাৱে মই ভুলক অনুকৰণ কৰিলোঁ, যি বিচাৰি উন্মাদ হৈছিলোঁ পোৱাটো বাদেই প্ৰাণটোৰ বাহিৰে সকলো হেৰুৱালোঁ। জীৱনে কিমান কি যে খেলিলে হিচাপ নাৰাখিলোঁ। দীঘল ৰাস্তাটো নোপোৱাৰ দুখত মই মাথো নিঃশেষ হৈ পৰিলোঁ। ধন্যবাদ।